হয় নিশ্চয়কৈ এবাৰ গুৱাহাটী মহানগৰীত এক ঘাতকৰ ৰূপ লৈছে কুকুৰে আৰু এক সংহাৰী ৰূপ ধাৰণ কৰিছে কুকুৰে যিহেতু গুৱাহাটী মহানগৰীৰ এক বিভিন্ন স্থানত যিসমূহ ৰেবিজ ভাইৰাছ থকা কুকুৰ আছে কুকুৰসমূহে মানুহক কামোৰা দেখা পোৱা গৈছে তাৰ ফলত জলাতংক ৰোগত পৰা দেখিবলৈ পোৱা গৈছে যি এই জাপৰিগুগ অঞ্চল আছে গুৱাহাটী মহানগৰীৰ সমীপৰ জাপৰিগুগ অঞ্চলতো প্ৰায় এজন দুজন নহয় ১৮জনকৈ লোকক জলাতংক ৰোগত আক্ৰান্ত কুকুৰে কামোৰা পৰিলক্ষিত হৈছিল আৰু কেইদিনমান পূৰ্বে এই ঘটনাটো ঘটি গৈছিল প্ৰায় ১৮জনকৈ ব্যক্তিক এটা জলাতংক ৰোগত আক্ৰান্ত কুকুৰে কামুৰিছিল আৰু কেনেকুৱা ধৰণৰ তেওঁলোকে ব্যৱস্থা কৰিছে বা কুকুৰটো কেতিয়াৰ পৰা ইয়াত আছিল সকলোবিলাক আমি কথা জানিবলৈ যত্ন কৰিম যিহেতু এক ভয়ানক সমস্যা হৈ পৰিছে গুৱাহাটী মহানগৰবাসীৰ বাবে এনেদৰে কুকুৰে যিহেতু কামুৰিছে আৰু আক্ৰান্ত হৈ পৰিছে আমি ওচৰ চুবুৰীয়া যিসকল আছে তেওঁলোকৰ সৈতে কথা পাতিম দাদা কেনেকুৱা ধৰণৰ ঘটনা ঘটিছিল যিহেতু কেইদিনমান পূৰ্বে কুকুৰে কামোৰা বুলি সকলোৱে কৈছে ১৮জনকৈ লোকক কামুৰিছে কি হৈছিল প্ৰকৃততে মানে আমাৰ ইয়াতে এনেতো কুকুৰ বহুতকেইটা আছে তাৰ মাজত কুকুৰ এজন মানে আপোনাৰ এই গধূলি টাইমত অলপ পাগলা টাইপ হৈছে মানে ৰাস্তাত অহা যোৱা মানুহবিলাকক মানে ইয়ে কৰি আছে কামৰাই আছে তো মোটামুটি সেইদিন আপোনাৰ ১৩জন ১৪জন মানুহ কামৰাইছে আৰু গোটেই ৰাতি তাক বিচাৰি আছে ফুৰি আছে তাৰপিছত নেক্সট দিনৰ ৰাতিপুৱা মানে কুকুৰে মানে আতংক পূৰা কামৰাই আছে মানুহবিলাকক তাৰপিছত আমাৰ কাউঞ্চিলৰে মাতিখিনি জি এম চিৰ মানুহকেইটা মাতিছে মাতিখিনি এইকেইটাক ধৰিছে যোনটো মেইন আছিলে তাকো ধৰিছে আৰু তাৰপিছত আপোনাৰ বাকীকেইটা যিমান আছিলে এইকেইটাকো লৈ গৈছে ইয়াতে মানে যেন ইয়াতে আছে আপোনাৰ ইয়ে গাহৰিকটা চুকত আছে কদমতল আছে মানে ইয়াত যিমান আছে চব কুকুৰকেইটাক ২-৩ দিনৰ ভিতৰত লৈ যোৱা হৈছে আপোনাৰ এইকেইটা মানে বেজি চেজি দি কিনি ইয়াতে ১৫ দিন পিছত ইয়াতে আগত হৈ যাম বুলি কৈছে যিসমূহ লোকক কুকুৰে কামুৰিছিল বা যিসমূহ মানুহ কুকুৰে কামুৰিছিল তেওঁলোকক এতিয়ালৈকে চিনাক্ত কৰা হৈছে নেকি বা জি এম চিৰ ফালৰ পৰা বা ৱাৰ্ড কাউঞ্চিলৰে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে ৱাৰ্ড কাউঞ্চিলৰে গোটেই মানে সহায় কৰিছে সি মানুহজন পূৰা লাগি আছে ইয়াতে লাগি কিনি আৰু যোনে দুখ পাইছে কিবা যাক কামুৰাইছে এইকেইটাক মানে হেল্প কৰিছে সি মানে মেডিচিন লোৱা কিবা কৰা চব কৰাই দিছে আৰু বাকী চব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু এই যি জাপৰিগুগ অঞ্চল এই জাপৰিগুগ অঞ্চলত কুকুৰ আতংক বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে কিয়নো এইখিনি ঠাইত যথেষ্ট সংখ্যক ব্ৰইলাৰ মুৰ্গী যি মাংস কটা দোকানসমূহ আছে সেই মাংস কটা দোকানসমূহৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হোৱা বুলি তেওঁলোকে ইতিমধ্যে কৈছে আৰু যিসমূহ কুকুৰ আছে এই কুকুৰসমূহে যি এই মাংসৰ যিসমূহ কটা মাংসসমূহ থাকে সেই মাংসসমূহ খোৱাৰ উদ্দেশ্যে ইয়াতে থাকে আৰু তাৰ ভিতৰতে যি এটা কুকুৰ জলাতংকৰ ৰোগত আক্ৰান্ত আছিল আৰু সেই কুকুৰটোৱে প্ৰায় ১৮জনকৈ লোকক কামুৰিছে আৰু তাৰ ফলতেই জলাতংক ৰোগত আক্ৰান্ত হোৱাৰ সংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আমি যিসকল আন আন লোক আছে তেওঁলোকৰ সৈতেও কথা পাতিম বৰ্তমান সময়ত তেওঁলোকে কেনেকুৱা ধৰণে ব্যৱস্থা গ্ৰহণ কৰিছে বা পৰৱৰ্তী সময়ত কি কি ব্যৱস্থা গ্ৰহণ কৰিব দাদা আপোনাৰ ওচৰলৈ আহিছোঁ কেনেকুৱা ধৰণৰ বৰ্তমান অৱস্থাত যিহেতু কুকুৰসমূহ লৈ যোৱা হৈছে আৰু যিসমূহ মানুহে কামুৰিছে যিসমূহ মানুহক কামুৰিছে কেনেকুৱা ধৰণৰ ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিছে এতিয়া যিবিলাক মানুহ কামুৰিছে সেইবিলাকতো বেজি লৈছোঁ চবেই বেজি লৈ কিনে এতিয়া কেতিয়া পাঁচটা বেজি ল'ব লাগে বেজি লৈছে বেজি লৈ কিনে এতিয়া বৰ্তমান ঠিকে আছে এতিয়া কুকুৰে কামোৰাও নাই কাকো লৈ গৈছে যোৱাৰ পিছত এতিয়া কুকুৰৰ সংখ্যা কমিছে নে নাই অঞ্চল কমিছে বহুত কমিছে কিয় এই কুকুৰৰ সংখ্যা এই অঞ্চলটোত বৃদ্ধি হোৱা বুলি সকলোৱে এক কৈ আহিছে যে এই অঞ্চলটোত কুকুৰৰ সংখ্যা বৃদ্ধি পাইছে আৰু যথেষ্ট সংখ্যক কুকুৰ ইয়াত থাকে বুলি কিয় বুলি ভাবে নাই বৰ্তমান নাই ইমান এইকেইদিন আছিলে অলপ ইমানো বেছি হোৱা নাই ধৰক কিবা কাৰণে এটা পগলা হৈ গৈছিল সেইকাৰণে এনেকুৱা হৈছে মানে আপোনাৰ চাওক এইবিলাক যোনটো ৰাস্তা কুকুৰ হওক বা মেকুৰী হওক যি জানোৱাৰ হওক এইটো আপোনাৰ চব জেগাত থাকে এইটো খালি এইটো অঞ্চল বুলি নহয় আৰু এইটো আপোনাৰ মানে এইটোতো আপুনি মাৰি দিব নোৱাৰে এইটো মানুহবিলাক কিবা খাব দিবই লাগিব এইকেইটাক ৰক্ষা কৰিবই লাগিব কোনোবা মাজত এটা দুটা পাগল হ'ব পাৰে এইটো ডাঙৰ কথা নহয় হৈছে এইটো একশ্যন লোৱা হৈছে এইকেইটাক লৈ যোৱা হৈছে বাকীকেইটাক ট্ৰিটমেণ্ট কৰা হৈছে আৰু গোটেই যিমান কুকুৰ আছিলে গোটেইকেইটাক লৈ কিনি ভেকচিন দিয়া হৈছে এতিয়া আকৌ এইকেইটাক য'ত য'ত পৰা লৈছে আকৌ থৈয়ে যাব কৈছে এইটো ইমান আমি ইমান দিন ইয়াত আছোঁ ইমান প্ৰব্লেম পোৱা নাই ফাৰ্ষ্ট টাইম এনেকুৱা ইয়াত হৈছে ভেকচিন প্ৰদান কৰি কুকুৰখিনিক আকৌ একে জেগাত আনি দিব কৈছে কিয় মানে মানে কাৰোবাৰ ঘৰৰো আছে ইয়াতে চবক দিছে কালিও দেখা পাইছোঁ জি এম চিৰ গাড়ী এইটো এৰিয়াত ঘূৰি আছে যে সিহঁতে নিজৰ ব্যৱস্থাখিনি সিহঁতে জি এম চি কৰি আছে আৰু আমাৰ বাকীখিনিতো আমাৰ পদক্ষেপ লৈ আছে আপোনাৰ কাউঞ্চিলাৰ ৱাৰ্ড কাউঞ্চিলাৰ তেখেতে অজস্ৰ মানে যিখিনি কৰিব লাগে তেখেতৰ তৰফৰ পৰা কৰিছে এই মানুহখিনি যিহেতু ইয়াত থকা মানুহখিনি অঞ্চলবাসী যথেষ্ট সতৰ্ক হ'ল যিহেতু জলাতংক ৰোগত আক্ৰান্ত হ'লে ভাল হোৱাৰ শংকা খুব কমেই তেওঁলোকে কেনেকুৱা ধৰণৰ আপোনালোকে ব্যৱস্থা কৰিছে যিহেতু আপোনালোক সাৱধান হ'ব এইটো যে কাউঞ্চিলে কেনেকৈ ব্যৱস্থা কৰিছে কাউঞ্চিলাৰে বা ক'ব পাৰিব তেখেতে যেতিয়া ই কৰিছে তেখেতে সকলোৱে মেডিকেল নিছে মেডিকেল ট্ৰিটমেণ্ট কৰাইছে সেই পৰ্যায়বিলাক তেনেকৈ কৈছে আৰু আপোনালোকো যথেষ্ট সাৱধান হ'ব হ'ল যিহেতু কণ কণ শিশুসকলে ইয়াতে ঘূৰি থাকে এইটোতো সাৱধান হ'ব হৈছে এতিয়া বাকী যিখিনি এতিয়া কুকুৰবিলাক এতিয়া ধৰক ডি এম চি লৈ গৈ আছে সিহঁতে উঠাই কিনে আকৌ
ভেকচিন কৰি কেনে ইয়াতে আকো জায়গা জায়গা থৈ যাব ধন্যবাদ জ্ঞাপন কৰিছো আৰু জাপৰিগুৰ অঞ্চল আছে জাপৰিগুৰ অঞ্চলত কুকুৰৰ যে আতংক হৈছিল বা জলাতংক ৰোগত আক্ৰান্ত যেতিয়া কুকুৰ আক্ৰান্ত হৈছিল কেইদিনমান পূৰ্বে এগৰাকী দুগৰাকী নহয় প্ৰায় 18 গৰাকী লোকক যেতিয়া এই জলাতংক ৰোগত আক্ৰান্ত কুকুৰে কামুৰিছিল তাৰ পিছতে কিন্তু গুৱাহাটী পৌৰ নিগমে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে তেওঁলোকে আহি ইয়াত থকা কুকুৰসমূহ তেওঁলোকে উঠাই নি বা ইয়াৰ পৰা কুকুৰসমূহ লৈ গৈ তেওঁলোকে ভেকচিন প্ৰদান কৰিছে আৰু লগতে তেওঁলোকে এটা কথা কৈছে যিসমূহ ইয়াত ওচৰ চুবুৰীয়া যিসকল লোক আছে বা অঞ্চলবাসী আছে তেওঁলোকক যথেষ্ট সাৱধানভাৱে থাকিবলৈ তেওঁলোকে অনুৰোধ জনাইছে যিহেতু এনেকুৱা ধৰণৰ ঘটনা ইয়াত প্ৰথমবাৰৰ বাবে হৈছে গতিকে সকলো সাবধান হ'বৰ বাবে তেওঁলোকে উল্লেখ কৰিছে।